অল ৰাইট এতিয়া মোৰ হাতত আছে Vivo V30E ভিভোৰ নতুন মডেলকে লঞ্চ কৰিছে এতিয়া আমি এইটো আনবক্সিং কৰিব গৈ আছো এইটো এতিয়া আনবক্সিং কৰি আপোনালোকক দেখাম কি আছে কি নাই দাদা আহিছে বহুত দূৰৰ পৰা আহিছে হাতিয়া খোৱাৰ পৰা আহিছে তেওঁ আমাৰ ভিডিঅ' চাই পেলাই আহিছে আগৰ যোনটো আমি ভিডিঅ' এৰিছিলোঁ তেওঁ এইটো ভিডিঅ' চাই পেলাই সেম আহিছে তেওঁ মানে মোক মেছেজ কৰিছে মোবাইল এটা ল'ব ফাইনেন্স কৰি পেলাই তেওঁৰ কাৰণে এইটো এক্সট্ৰাটো এইটো মোবাইলটো দিছোঁ লগত তেওঁ ভিডিঅ' চাই পেলাই মোক মেছেজ কৰিছে সেইটো কাৰণে এক্সট্ৰা আমি গিফ্ট দিছোঁ তেওঁক সেইটো এক্সট্ৰাকৈ এইটো গিফ্ট দিয়া হৈছে এইটো ছাইডত ৰাখিছোঁ সেইটো দাদাই পাইছে আপোনালোকে এনেকৈ মেছেজ দি আপোনালোকে কণ্টেক্ট কৰি আপোনালোকে এনেকৈ গিফ্ট চিফ্ট পাব তো এতিয়া আমি V30Eটো আনবক্সিং কৰি আছোঁ আপোনালোকে চাব আৰু কমেণ্ট কৰিব কেনেকৈ পাইছে কি পাইছে আৰু ইয়াত কেনেকৈ তেওঁ ফাইনেন্স কৰি লৈছে আৰু প্লাছ তেওঁৰ মানে কৈছে দাদাই মোক ফোন মাৰি কৈছে তেওঁৰ মানে পুৰণা মোবাইল আছিল পুৰণা মোবাইল এইটো আছিলে OnePlus হয় এইটো তো OnePlusটো আমি এক্সচেঞ্জ কৰি দিছোঁ এইটো মানে ভাল তেওঁ প্ৰাইজত এটা মই এক্সচেঞ্জ কৰি পেলাই তেওঁ এইটো মডেলটো মই আমি কৰি দিছোঁ তো আমাৰ তাত আপোনালোকে যেনেকৈ আহিলে এক্সচেঞ্জ ফেচিলিটিটো গোটেইকেইটা পাব আপোনালোকৰ পুৰণা মোবাইল আছে আপুনি দি পেলাই আপুনি নতুন মোবাইল ল'ব পাৰিব তো দাদাই যেনেকৈ আমি এইটো ভাল এটা দামত আমি এক্সচেঞ্জ কৰি পেলাই আপোনাক নতুন মোবাইল দিছোঁ তো ডাউন পে'মেণ্ট কিমান দিছে EMI কিমান দিছে সেইবিলাকো আমি কৈ দিম কিমান কি আছে এতিয়া এইটো আমি ছাইডত ৰাখিছোঁ এতিয়া আমি আনবক্সিং কৰিম তো বাকি ভালে না দাদা তো কেনেকৈ পাইছে আমাৰ দোকানত আহি পেলাই অলপ কিবা এটা ক'ব নেকি অলপ দেখো দাদা কি কয় ভালে লাগিছে বাকি আমাৰ কথা দাদা ব্যৱহাৰ কেনেকৈ পাইছে ঠিক আছে দাদাৰ লগৰবিলাকো আহিছে অলপ লাজ কৰিছে কিন্তু লগত আছে আৰু একো নাই তো এতিয়া আমি মোবাইলটো আনবক্সিং কৰি দিলোঁ কথা পাতোঁতে আপোনালোকে চাব পাৰে কিমান ধুনীয়া মোবাইল কোৱালিটি একদম দিয়া আছে Vivo V30E এইটো ষ্ট'ৰেজ হৈ গ'ল আপোনাৰ 256GB ৰেম হৈ গ'ল 8GB ৰেম দিয়া আছে প্লাছ ইয়াৰ চবতকৈ বেষ্ট মোক ভাল লাগিছে বেটাৰী এমএচ 5500 mAh বেটাৰী পাৱাৰ দিয়া আছে ছুপাৰ এমোলেড ডিছপ্লে দিয়া আছে আপোনাৰ এই 3D কাৰ্ভ স্ক্ৰীন দিয়া আছে ঠিক আছে এইটো চাইডৰ পৰা পুৰা বেণ্ড দিয়া আছে আপোনাৰ ডিছপ্লে কোৱালিটি বহুত ভাল চবতকৈ আৰু এটা বস্তু কি হৈছে আপোনাৰ ৰিং লাইটটো কিমান ইউনিক বনাইছে ডিজাইনটো আপোনালোকে চাব পাৰে তো এইফালে Vivo 5G আপোনাৰ অন হৈ গৈছে আৰু চাব পাৰে এতিয়া ইয়াত দুটা কেমেৰা দিয়া আছে এটা যোনটো মেইন কেমেৰা হৈ গ'ল 50 মেগাপিক্সেল OIS কেমেৰাত আপোনাৰ পিকচাৰ কোৱালিটি বহুত ধুনীয়া আহিব প্লাছ এইটো তলতো আপোনাৰ হৈ গ'ল ৱাইড এংগল কেমেৰা 8 মেগাপিক্সেল ৱাইড এংগল কেমেৰা দিয়া আছে আৰু ফ্ৰণ্ট সাইড আকৌ ফ্ৰণ্ট কেমেৰা আপোনাৰ 50 মেগাপিক্সেল আপোনাৰ দিয়া আছে ঠিক আছে তো এইটোত মানে কেতিয়াবা ভিডিঅ' কলিং কৰিলে তেওঁ একদম ধুনীয়াকৈ একদম ক্লিয়াৰ ফটো পাব সেইটো দিয়া আছে ইয়াতে আপোনাৰ এইটো হৈ গ'ল আপোনাৰ এইটো বেক কভাৰ ধুনীয়া কোৱালিটিৰ এটা দিয়া আছে পিছত এইবিলাক হৈ গ'ল আপোনাৰ মেনুৱেল হৈ গ'ল পিছত হৈ গ'ল এইটো টাইপ C দিয়া আছে আপোনাৰ ফাষ্ট চাৰ্জিং দিয়া আছে আৰু এক্সিট টল এইটো আপোনাৰ ফাষ্ট চাৰ্জিংটো আপোনাৰ ইয়াত ৱাটটো দিয়া আছে আপোনাৰ কিমান দিয়া আছে এইটো 120 দিয়া আছে আপোনাৰ 44 ৱাটৰ আপোনাৰ এইটো ফাষ্ট চাৰ্জিং দিয়া আছে ঠিক আছে মোবাইলটো অ'পেন হৈ গ'ল এতিয়া আমি লাহেকৈ অলপ অ'পেন কৰোঁ আপোনালোক কেমেৰা কোৱালিটি দেখাম মোবাইলটো এতিয়া অ'পেন হৈ গ'ল আমি সেটআপ বনাই দিলোঁ এতিয়া অ'পেন হৈ গ'ল এতিয়া আমি কেমেৰাটো চাওঁ 50 মেগাপিক্সেল OIS কেমেৰা কি দিয়া আছে ফুল থোৱা আছে ফুলকে এটা ফটো মাৰিম এইটো অন কৰিলোঁ এইটো নৰ্মেলত মাৰিলোঁ ফটো আপোনালোকে চাব হা এইটো হৈ গ'ল 1xত হয় সেম আপোনালোকক যোনটো কৈছোঁ 8 মেগাপিক্সেল ৱাইড এংগল কেমেৰা আছে এইটো হৈ গ'ল কমপ্লিটলি ৱাইড এংগল সেম সাইজৰ ফটো এইটো হৈ গ'ল 1x পিছত হৈ গ'ল এইটো 2x এতিয়া 2xত এটা ফটো ল'লোঁ তিনিটা ফটো কোৱালিটি আপোনাক দেখাই আছোঁ এইটো হৈ গ'ল আপোনাৰ 2x এইটো হৈ গ'ল ৱাইড এংগল এইটো হৈ গ'ল নৰ্মেল ঠিক আছে এতিয়া এইটোত গ'লোঁ এতিয়া আমাৰ এইফালে আছে পৰ্ট্ৰেইট কেমেৰা পৰ্ট্ৰেইটত যোনটো বেক চাইডে ব্লাৰ হৈ যায় তো এইটোত বহুত ধুনীয়া কেমেৰা কোৱালিটি 2x পৰ্ট্ৰেইট দিয়া আছে এতিয়া ভাইটিক মাৰি আছোঁ OIS কেমেৰা যোনটো অটো ফ'কাছ হয় এটা আপুনি চাওক ফটোটো লৈছে অটোমেটিক OIS কেমেৰা অটো ফ'কাছ ল'ব এই কেমেৰা কোৱালিটি কিমান ধুনীয়া বাঢ়ি যায় ঠিক আছে এতিয়া সবতকৈ বেষ্ট বস্তু 50 মেগাপিক্সেল যোনটো সেলফি সবে যোনটো পছন্দ কৰে এটা মই নিজকে এটা সেলফি লওঁ কেইটামান আহা সবে আহা এইটো হৈ গ'ল গ্ৰুপ সেলফি ল'লোঁ এইটো হৈ গ'ল পৰ্ট্ৰেইটৰ সেলফি ল'লোঁ কেমেৰা চাব পাৰে জুম কৰিলে নাফাটে ঠিক আছে কেমেৰা কোৱালিটি বহুত ভাল দিয়া আছে এইটো ভাইটিং মাৰিছোঁ এইটো জুম কৰিছোঁ নাই ফটা তো কেমেৰা কোৱালিটিটো ভাল পাব স্পীড দিয়া আছে প্ৰাইচ এইটো প্ৰাইচটো আপোনাৰ আহি যায় এইটো যোনটো ভেৰিয়েণ্টটো হৈ গ'ল আপোনাৰ 8 + 256GB ভেৰিয়েণ্ট হয় তো সেইটো প্ৰাইচটো আহি যায় আপোনাৰ মানে 30,000 29,999 মানে 30,000 টকাত আপোনাৰ এইটো প্ৰাইচটো আহি যায় প্লাছ তেওঁ যেনেকৈ এতিয়া ডাউন পে'মেণ্ট 9,000 আপোনাৰ ডাউন পে'মেণ্ট আহিছে আৰু EMI আপোনাৰ 2,000 কৰি 11 মাহ আহিছে তো এতিয়া দাদাই যোনটো এইটো মোবাইল দিছে আমি এক্সচেঞ্জ কৰি তেওঁ ভেলুটো এইটো কাটি পেলাই আমাক দিলে হ'ল তো সেইটোত আমি ফাইনেন্স কৰা হৈছে তো আপোনালোকে এনেকৈ কিবা কিবি সুবিধা আছে আপোনালোকে আহক আপোনাৰ তাত পুৰণি মোবাইল আছে লৈ পেলাই নতুন মোবাইল লৈ যাওক অফাৰ পাব
মেছেজ চাই পেলাই মেছেজ কৰি আপুনি যদি আহে মোৰ ফালৰ পৰা এক্সট্ৰা গিফ্ট পাব যি ভাল বস্তুৱে পাব আৰু বেয়া বস্তু নাপায় তো আপোনালোকে আহক তো মেছেজ দিব এইটো কল কৰিব কণ্টেক্ট নাম্বাৰ মই দি দিম আপোনালোকে আহিব প্লাছ এতিয়া দাদাৰ হাতত এতিয়া দিওঁ দাদা অলপ চলাই মেলি ফটো চটো মাৰি চাব এতিয়া আপুনি কেনেকৈ পাইছে কি পাইছে তো ভাল পাইছে চাগে মোবাইল চোবাইল চব ধুনীয়াকৈ আমি চব গোটেইকেইটা কৰি দিছোঁ তো আপোনালোকে আহক এড্ৰেছটো মই দি দিছোঁ আপোনাৰ অপজিট SBI বেংক পোষ্ট অফিচ আছে তাৰ ফ্ৰণ্ট চাইডে আমাৰ দোকান আছে দোকানৰ নাম হৈ গ'ল মোবাইল জনচন আফতাব মোবাইল জনচন ক'লে চিনি পাই চবে আপুনি আহি পেলাই এটা কণ্টেক্ট কৰক মই কণ্টেক্ট নাম্বাৰ আপোনাক দি দিম আহিব আৰু জিৰ' ডাউন পে'মেণ্ট চব পাব জখলাবন্ধাতে আপোনালোকে জখলাবন্ধা গম পায় আৰু এইটো আপোনালোকে আহিব থেংক ইউ ছ' মাছ